হেল্ল' কি খবৰ? আশা ৰাখিছোঁ সকলো ভালে আছে। বিহুৰ ওচৰ চাপি আহিছে, প্ৰত্যেকৰ ঘৰতে চাগে এইকেইদিন লাড়ু পিঠা বনোৱা পূজা উঠিছে আৰু আমাৰো সেনেকৈ অলপ কৰিছোঁ, বৰ বেছি কৰা নাই। আজি নিমকিকেইটা আমি বনাইছোঁ আৰু সেইকাৰণে ভাবিলোঁ আপোনালোকক অকণমান লগত শ্বেয়াৰ কৰোঁ। আৰু বহুতে চাগে জানিয়ে নিমকি বনাবলৈ, তেতিয়াও মই বনোৱা পদ্ধতিটো দিলোঁ। যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব। মই থাকোঁ আৰু ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ। আৰু এয়া প্ৰথমতে মই আধা কেজি পেকেটৰ এটা ময়দা লৈছোঁ আৰু ইয়াত দিছিলোঁ ক'লা জিৰা আৰু তাৰ লগত দিছোঁ অকণমান নিমখ। আৰু ইয়াত কিন্তু মই কোনো বেকিং বা চ'ডাখাৰ ব্যৱহাৰ কৰা নাই। ইয়াত দিছোঁ ৰিফাইন তেল আৰু এইখিনি এতিয়া ভালদৰে অকণমান মিহলাই ল'ম গোটেইখিনি। এনেকৈ ৰিফাইন তেলটো দি চালে মঠিয়াই চাব, যদি অকণমান লাড়ু বন্ধা নিচিনা হয় তেতিয়াহে হয়। মোৰ হোৱা নাছিলে, সেইটো কাৰণে মই আৰু অকণমান ৰিফাইন তেল দি এইখিনি ভালদৰে মিহলি কৰি লওঁ। এনেদৰে এইফালে লাডু বান্ধিছে এইখিনি এতিয়া নিমকি কাৰণে হ'ব। ইয়াতকৈ বেছি ৰিফাইন তেল দিলে এইখিনি খাবলৈ বৰ এটা বেছি ভাল নহয়, খুব বেছি অইলি লাগে। আৰু এইফালে এতিয়া মই অলপ পানী দি এইখিনি গোটেইখিনি আটা মৰাৰ নিচিনা মঠি ল'ম। একেলগতে পানীটো দিলে কি হয়, কেতিয়াবা ঢিলাও হৈ যাব পাৰে, সেইটো কাৰণে অলপ দি পৰিমাণটো চাই এনেকৈ মঠিয়াই ল'ম। এয়া মই আকৌ অলপকৈ দি গৈছোঁ, একেবাৰে লগতে দিয়া নাই, অকণমান দি আপোনালোকে ভালদৰে চাই ল'ব। খুব বেছি ঢিলা কৰিলে কি হয়, নিমকিখন বেলোতে গোটেই চেপটো নুঠে, সেইটো কাৰণে অকণমান টাইটকৈ ৰাখিব লাগে। এয়া চাওক মোৰ হৈ গ'ল। আৰু এতিয়া এইখিনি গুড়িখিনি অলপমান টাইম খচি মিহি কৰি ল'ম। অকণমান টাইট হোৱাৰ কাৰণে মই হাতত আৰু অকণমান ৰিফাইন তেল লগাই এনেকৈ কৰি লৈছোঁ, যাতে পানী দিয়া নাই, পানী দিলে কিন্তু লিকটীয়া হ'ব। সেইখিনি ৰিফাইন তেল দি লৈছোঁ আৰু এয়া এইখিনি প্ৰায় অলমষ্ট হৈ গ'ল। এয়া চাওক এনেকৈ মেলি দিলে যাতে এনেকৈ লেয়াৰ এটা আহে। এয়া চাওক এনেকুৱা হ'ব লাগে, তেতিয়া নিমকিকেইটা খাবলৈ খুবেই বেছি ভাল হয়। আৰু ইফালে এইকেইটা মই গোটেইকেইটা লাড়ু কৰি অলপ টাইম থৈ দিম, 5 মিনিটমান ৰাখি দিলে হৈ যাব। এয়া গোটেইখিনি মই এনেকৈ লাড়ু কৰি ল'লোঁ আৰু এতিয়া কেইখনমান বেলি ল'ম। যিমান পাৰোঁ বেলি লওঁ, তেতিয়া কি হয় এখন কাটি বনাই যাব পাৰি। এয়া চব এনেকৈ মই এইফালে এখন কাগজত এনেকৈ থৈ লৈছোঁ। এইফালে চাওক মই আকৌ এবাৰ বেলনাখন আনি এইফালে মিহি কৰি লৈছোঁ। আৰু যিমান পাৰে এইখিনি আপোনালোকে মিহি কৰিব বা পাতল কৰিব। ডাঠ হ'লে নিমকিকেইটা বৰ ডাঠ হৈ যায়, পাতল কৰিলে নিমকি খাবলৈ কিন্তু বিৰাটেই বেছি ভাল হয়। আৰু মোৰ মাতষাৰ একদম ভাঙি আছে দেই, শুনিবলৈ অলপ কিবাই লাগিছে। এয়া চাওক নিমকি আৰু মই গোটেইকেইটা কাটি ল'লোঁ। এনেকৈ দুখনমান কাটি ল'ম, তাৰপাছত আৰু এয়া এনেকৈ কাটি লৈ লৈছোঁ। কিন্তু বেছিকৈ কাটি ল'লে কি হ'ব, লাগি ধৰিব, সেইটো কাৰণে 2 বা 3খনহে কাটি ল'ম। আৰু তাৰ পিছৰখিনি মই কাটি বেলি থাকিম আৰু বনাই থাকিম। এয়া এইফালে ৰিফাইন তেলত দি হৈ যাব আৰু নিমকি বনোৱা। আৰু এনেদৰে আপোনালোকে বনাই চাবচোন। এইবাৰ বিহুত পালেহি আৰু কেনেকুৱা পালে মোৰ পদ্ধতিত বিহুত বোলা। আৰু এইফালে নিমকি হৈ গ'ল। বৰ বেছি ৰঙচুৱা নকৰোঁ, মই ভাল নাপাওঁ খাবলৈ। অকণমান গল্ডেন কালাৰ কৰি থওঁ, আপোনালোকে ইয়াতকৈ বেছি ৰঙচুৱা কৰিব পাৰে। তো আজি ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব নাপাহৰিব। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব। আৰু প্ৰত্যেককে বিহুৰ শুভেচ্ছা দিলোঁ এই ভিডিঅ'টোৰ যোগেদি। আৰু যদি কোনোবা নতুনকৈ আহিছে মোৰ চেনেলটোলৈ, তো প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো আজিলৈ ৰাখিছোঁ, বাই বাই।